নমস্কাৰ বন্ধুসকল, আজি মই আপোনালোকৰ মাজত এটি স্বৰচিত কবিতা আবৃত্তি কৰিবলৈ ওলাইছোঁ। তাত যদি কিবা ভুল ত্ৰুটি হয় ক্ষমা কৰিব। আজিৰ কবিতাৰ শিৰোনাম হৈছে জোনাকৰ গধূলি। শৰৎ নিশাৰ জোনাকৰ গধূলিত তিৰবিৰি কৰি থকা তৰাবোৰে পোহৰৰ মায়াজাল সৃষ্টি কৰি ৰঙীন পোহৰ বিলাই দিয়ে। নিশাৰ জোনাকৰ গধূলিত এখন বিস্ময়সূচক আকাশে মনৰ সজীনতাক মন্ত্ৰমুগ্ধ কৰি তোলে। জোনাকৰ গধূলিৰ নিশাত সৃষ্টি হয় অন্য এখন পৃথিৱীৰ পোহৰৰ মায়াজাল। এই জোনাক নিশাৰ শান্ত সমাহীন পৰিৱেশটোৰ লগত বিলীন হৈ গাবলৈ মন যায় জোনাক নিশাৰ পোহৰে বিলোৱা সৃষ্টিৰ আজিৰ নতুন কবিতা। শৰৎ নিশাৰ জোনাকৰ গধূলিয়ে আৱিষ্কাৰ কৰে নতুন ধাৰাৰ নতুন সৃষ্টিৰ আজিৰ অন্তৰৰ নতুন কবিতা। এই জোনাকৰ গধূলিত পাণ পাই উঠে নৱসঞ্জীৱনীৰ সৃষ্টিৰ আজিৰ ৰিক্ত হৃদয়ৰ মুক্ত কণ্ঠৰ জোনাক নিশাৰ কবিতাৰ গান। ধন্যবাদ।